জিও নাম্বারে মোবাইল হ্যাক। আপনি হয়তো শুনে আচরিত হব, এটা জিও নাম্বারে আপনি কারোবার মোবাইল হ্যাক করিব পারিব। আপনি হয়তো ভাবিব জিও নাম্বার দি এখন সিমে দি কেনদরে এটা মোবাইল হ্যাক করিব। আপনি ভাবিব পারে ই ধূপ দি আছে সাগে, কিন্তু একচুয়ালি নহয়। মই আপনালোকক আজি প্র্যাকটিক্যালি কই দেখাম যে জিও সিমে দি কেনদরে মানুহ এজনের আপনি মোবাইল হ্যাক করিব পারিব আর তেওঁৰ লোকেশন ট্রেস করিব পারিব, তেওঁৰ মেসেজ কলস ইচ এন্ড এভরিথিং আপনি চাব পারিব। মই প্রথমতে কই লব বিচাৰিছো ভিডিওটোৰ যে মই হ্যাকিংক কোনো ধরনের সাপোর্ট নকৰো। এই ভিডিওটো মোৰ বনোৱাৰ মূল উদ্দেশ্য হৈছে আপোনাক যদি কোনোবাই এনে ধরনের হ্যাক করিব বিচাৰে তেনহলে আপুনি কি দৰে বাচিব। সো লেটস ওয়েলকাম টু মাই নিউ চ্যানেল টেকনিক্যাল অসম, মই সৌৰভ। সো লেটস স্টার্ট আওয়ার ভিডিও। মই আপোনালোকক ভিডিও হ্যাক কেনেকৈ কৰে সেইটো প্ৰেক্টিকেলি কৰি দেখুৱাৰ আগত মই আপোনালোকক বুজাই ল'ব বিচাৰিছোঁ একচুৱেলি মানে কেনেদৰে হ্যাক হয়, কাৰণ আতিগুৰি নুবুজিলে এনেতো চাই লাভ নাই ন। ইয়াত এনেকুৱা নহয় যে আপুনি কোনো এটা ছফ্টৱেৰত বা ছাইটত কাৰোবাৰ জিঅ' নাম্বাৰ এটা বহালে আৰু কি এটা প্ৰেছ কৰিলে দেন সেই মানুহটোৰ মোবাইল হ্যাক হৈ গ'ল যোনটো মোবাইলত সেই চিমখন লগোৱা আছিল, এনেকুৱা কেতিয়াও হ'ব নোৱাৰে। মই আপোনালোকক দুটা এক্সাম্পল দিছোঁ। ধৰি লওক আপোনাক কোনোবাই কল কৰিব পাৰে, কল কৰি হয়তো আপোনাক ক'ব যে আপোনাৰ জিঅ' চিমখন ডিএক্টিভ হৈ যাব যদিহে আপুনি আপোনাৰ নাম্বাৰত যোৱা এটা অ'টিপি কোড এটা যাব সেই কোডটো আমাক নিদিয়ে। বা এনেকুৱা হ'ব পাৰে, ধৰি লওক কোনোবা বয়ফ্ৰেণ্ডে গাৰ্লফ্ৰেণ্ডক কৈছে জান বেবি চোনো মোনো ব্লা ব্লা ব্লা, তোমাৰ লাইফ টাইম জিঅ' ফ্ৰী হৈ যাব, তোমাৰ তাত কোড যাব, কোডটো মোক দিবা। এনেকুৱা ছোৱালী আছে যোনে দি দিব, অকল ছোৱালী নহয় এনেকুৱা বহুত ল'ৰা আছে যোনে হয়তো অ'টিপি লাইফ টাইম ফ্ৰী হ'ব বুলি ক'লে হয়তো দি দিব। একচুৱেলি মই মোৰ ফ্ৰেণ্ডৰ তাতে মই এক্সপেৰিয়েঞ্চ কৰি চাইছোঁ, অ'টিপি দি দিছে সিহঁতে মোক। এতিয়া কথা হ'ল অ'টিপিটো ক'ৰ পৰা যাব, কেনেকৈ যাব আৰু সেই অ'টিপিটো আপুনিলৈ কৰিব কি, জিঅ'ৰ অফিচিয়েল ছাইট jio.com। তো তাত আপুনি ৰেজিষ্টাৰ কৰিব যোনটো নাম্বাৰ আপুনি হেক কৰিব বিচাৰে, যাৰ মোবাইল আপুনি হেক কৰিব বিচাৰে। তো ৰেজিষ্টাৰ কৰিলে সেই মানুহজনৰ জিঅ' নাম্বাৰটোত এটা অ'টিপি যাব, সেই অ'টিপিটো তেওঁ পৰা আপুনি ল'ব লাগিব যদিহে আপুনি সেই মানুহজনৰ মোবাইলটো হেক কৰিব বিচাৰে। তো অ'টিপি লোৱাৰ মই ক'লোৱে এনেকৈ ধৰণে ক'ব পাৰে বা এনেকৈ তেনেকৈ কোনোবা ল'ৰাই ছোৱালীক এনেকৈ ক'ব পাৰে। তো এনেকৈ আপুনি হয়তো এনেকৈ আপোনাৰ পৰাও কোনোবাই অ'টিপি ল'ব পাৰে এনেকৈ। যদি আপুনি সেই অ'টিপিটো দি দিলে দেন আপোনাৰ মোবাইল হেক, আপুনি কি কৰিছে, কাৰ লগত কথা পাতিছে, কিমান সময়ৰ কথা পাতিছে, আপুনি মোবাইল ডাটা কেতিয়া অন কৰিছে, কিমান ডাটা অন কৰি কিমানখিনি সময় আপুনি ছাৰ্ভ কৰিছে, কি ছাৰ্ভ কৰিছে, আপোনাৰ লোকেশ্যন ইটচ এণ্ড এভৰিথিং গম পাব পাৰিব। চ' মই বেছি পেটাৰ পেটাৰ নকৰোঁ আৰু মই আপোনালোকক প্ৰেক্টিকেলি কৰি দেখাই আছোঁ ভিডিঅ'টো। আৰু ক'ব বিচাৰিছোঁ এইটো মোৰ নতুন চেনেল হয় টেকনিকেল অসম, ইয়াত মই বহুতো টেকনিকেল ৰিলেটেড ভিডিঅ' মই আনি থাকিম। ফেচবুক হেকিং, জিমেইল হেকিং, অনলাইন কেনেধৰণে পইচা আপুনি আৰ্ণ কৰিব পাৰিব, এজ এ প্ৰফেচনেলি আপুনি ভিডিঅ' এডিট মোবাইলত কেনেদৰে কৰিব পাৰিব, এনেকুৱা ধৰণৰ ভিডিঅ' মই আনি থাকিম আৰু। তো তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইব কৰিব, মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু প্লিজ শ্বেয়াৰ কৰিব। নতুন চেনেল হয়, আপোনালোকৰ সহায় পালে ভাল লাগিব। মই আকৌ কৈছোঁ যে মই হেকিঙক ছাপোৰ্ট নকৰোঁ, আপুনি হেকিঙৰ পৰা কেনেদৰে বাচিব তাৰ কাৰণে মই এই ভিডিঅ'টো কৰিছোঁ। যদি কোনোবা বয়ফ্ৰেণ্ডে তাৰ গাৰ্লফ্ৰেণ্ডৰ ওপৰত এইটো এক্সপেৰিমেণ্ট কৰি চায় তো তাৰ বাবে সৌৰভক বেয়া পালে নহ'ব, টেকনিকেল আসামক বেয়া পালে নহ'ব। হেল্ল' গাইজ, মই এতিয়া প্ৰেক্টিকেলি কৰি দেখাবলৈ ওলাইছোঁ কেনেকৈ তোমালোকে জিঅ' নাম্বাৰ দি মোবাইলটো হেক কৰিবা। তাৰ কাৰণে তোমালোকে ব্ৰাউজাৰত যাব লাগিব, যদি ক্ৰম ব্ৰাউজাৰ আছে তেনেহ'লে ভাল, কাৰণ ক্ৰমত ছেফলি ব্ৰাউজিং হয় আৰু এইটো গুগল চাৰ্টিফাইড হয়। চ' মই ক্ৰম ইউজ কৰিম। ক্ৰমত গৈ তোমালোকে যাব লাগিব
jio.com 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 at goi tumaloke tinidal dot ase uporot dash ase tat click koriba sign in এতিয়া কথা হল কারোবার হয়তো সাইন ইন না থাকিব পারে নাম্বার তো তার কারণে সাইন আপ করব লাগিব আর কিছুমান হয়তো আগর পর সাইন ইন থাকিব তো তেতিয়া তুমি কি করিবা তেতিয়া ইয়াত লিখা আছে সাইন ইন ইউজিং ওটিপি মই আগতে কই লব বিচাৰিছো মই কারো নাম্বার হ্যাক করব জনা মই মোৰ নিজৰে নাম্বার হ্যাক করিম কারণ মই আগতে কৈছো মই হ্যাকিংক সাপোর্ট নকৰো মই জাস্ট তোমালোকে কেনেকৈ বাচিবা হেকিঙৰ পৰা তাৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ তো মই মোৰ নিজৰ নাম্বাৰে হেক কৰিম মই দেখাইছোঁ সাইন ইন ইউজিং অ'টিপি কাৰণ মই অলৰেডি ৰেজিষ্টাৰ কৰিছিলোঁ এণ্টাৰ জিঅ' নাম্বাৰ নাম্বারটা মারার পিছত গেট ওটিপি ক্লিক করব লাগিব ওটিপি আহিছে মোর মোবাইলত 847038 তুমি যার হ্যাক করিবা তো তার নাম্বার মারিবা আর তারটা যাব ওটিপি তো ওটিপিতে তুমি কালেক্ট করব লাগিব তার মোবাইল হ্যাক করিব কারণে ওকে মোর ওটিপি মোটাতে সেন্ড করেছো সাইন ইন ওকে আহি গ'ল এতিয়া তোমালোকে দেখা পাইছা এইটো হ'ল মোৰ আজি ইউজেছ কিমান ইউজ কৰিছোঁ ইমান এছ এম এছ এটাও দিয়া নাই লোকেট মাই ডিভাইচত ক্লিক কৰিলে তোমালোকৰ এটা এপ ডাউনলোড কৰিব আই থিংক ডাউনলোড কৰিব লাগিব জিঅ' চিকিউৰিটি এপ এই এপটো ডাউনলোড কৰাৰ লগে লগে তোমালোকে সেই নাম্বাৰটো ক'ত আছে দেখা পাবা এতিয়া আহিছোঁ মেইন ফিচাৰ্ছ ওপৰত দেখিছা ছেটিঙৰ লগ' এটা আছে ছেটিং ইউজাৰ্ছৰ ওপৰত তাত ক্লিক কৰিম ডু নট ডিষ্টাৰ্ব এতিয়া তুমি এই জিঅ' নাম্বাৰটোত তোমাৰ যোনে কোম্পানীয়ে মেছেজ পঠাব বা কোনোবাই মেছেজ পঠাব সেই মেছেজবোৰ তোমাৰ তালৈ ফৰৱাৰ্ড কৰিব পাৰিবা ডু নট ডিষ্টাৰ্ব তুমি নিকনেম চেঞ্জ কৰিব পাৰিবা ছেট নিকনেম যোনটো আছে সেইটো তুমি ছেট মানে চেঞ্জ কৰিব পাৰিবা ছাছপেণ্ড এণ্ড ৰিজিউম তুমি তাৰ জিঅ' নাম্বাৰটো ছাছপেণ্ড কৰিব পাৰিবা চৰি ক'ৰবাত ক্লিক কৰি পালোঁ এক মিনিট আকৌ কৰি আছোঁ ছাছপেণ্ড এণ্ড ৰিজিউম কাৰোবাৰ যাৰ জিঅ' নাম্বাৰ আছে সেইটো তুমি বন্ধ কৰিব বিচাৰিছা বন্ধ কৰি দিব পাৰিবা আৰু যদি অকণমান টাইমৰ কাৰণে বন্ধ কৰি থ'ব বিচাৰিছা বন্ধ কৰি থ'ব পাৰিবা ছাছপেণ্ড এণ্ড ৰিজিউম তাৰপিছত আহিল মেনেজ ডিভাইচত তুমি গম পাবা যে সি কি কি মোবাইল চলাই আছে কি কি মোবাইলত চিমখন লগাইছে সেনে গম পাবা কমিউনিকেশ্যন ছেটিং ইয়াত গ'লে তুমি তাৰ মানে মোবাইলত অহা মেছেজ বা ইমেইল গোটেই তোমাৰ নাম্বাৰত ফৰৱাৰ্ড কৰিব পাৰিবা দেন লাষ্টত আছে ইউজেছ এলাৰ্ট ইউজেছ এলাৰ্টত গৈ তুমি কল ডিটেইলছ তাৰপিছত মেছেজ গোটেইখিনি ওলাব এতিয়া আৰু এটা ছিষ্টেম আছে ইয়াতে মই দেখাইছোঁ এইটো অফ কৰি দিওঁ ইয়াতে দেখিছে সামারি ইউজেস এটো হল ডাটা ইউজেস কোনদিনা কিমান ইউজ কৰিছো মোৰ ডেইলি 1 জিবি কে ইউজ হৈছে আজি হোৱা নাই বাৰু আজি 440 ইয়াতে ভয়েস মই কিমান ইউজ কৰিছো আজি কলে কৰা নাই আজি অনলি 1 মিনিট কল কৰিছোঁ ইয়াতে ওলাব ইউজেছ ডিটেইলছ
মইবোৰ ওলাই দেখাব বিচৰা নাই, তোমালোকে ওলাই ল'ব পাৰিবা। একচুৱেলি কিছুমান প্ৰাইভেট মানে আই মিন প্ৰাইভেচি থাকে কিছুমান, তাৰ কাৰণে মই দেখাব বিচৰা নাই। কাক কাক কল কৰিছোঁ গোটেই ওলাই, তোমাক মই মেছেজৰখিনি দেখাই আছোঁ। SMS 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 সেন্ড কৰা নাই। 1211 কাক সেন্ড কৰিছা ইউজেজ ডিটেইলছত ওলাব। মই ক্লিক কৰা নাই বিকজ মোৰ কিছুমান নাম্বাৰ আছে যোনবোৰ মই দেখাব বিচৰা নাই, চ' মই দেখুওৱা নাই। তো তুমি এনেদৰেই তাৰ মোবাইলৰ ডিটেইলছ গোটেই ওলাব পাৰিবা। চৰি কল আহি গৈছিল। যদি ভাল পালা ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা, নতুন চেনেল হেল্প কৰিবা, আৰু মই ডেছক্ৰিপশ্যনত মোৰ ফেচবুক লিংক দি দিম। যদি কিবা থাকে সুধিবলগীয়া সুধিব পাৰা, আৰু বা টেকনিকেল ৰিলেটেড কিবা আৰু জানিব বিচাৰিলে মোক মেছেজ কৰিব পাৰা। আজিলৈ ইমানে, কালি নতুন আৰু কিবা লৈ আহিম।